বিয়াৰ আগতে অলপ লাজ ভাঙি লৈছিলো বিয়াৰ আগতে লাজ ভাঙি লৈছিলো মানে ঐ কি কৰা পাগল নেকি মোৰ সন্মুখত যদি কয়লা এটুকু আৰু গাখীৰ এগিলাচ ৰাখি পেলাই সোধে কোনটো বেছি বগা মই তেতিয়া কি উত্তৰ দিম নিজৰ বুলি কওক ৰাইট ছাৰ জাবৰত জুই লাগিলেই ওচৰতে মোৰ বাইকখনো আছে আপুনি আপোনাৰ কাম কেইটা কৈ আজৰি হওক ইম্পৰ্টেণ্ট কথা এটা আছে মই ভিতৰতে বহিছো বাৰে বাৰে ভিতৰলৈ গুচি যায় যে টকাটো দিবলৈ আহিছ কি এইখন বাপেৰ ঘৰৰ হোটেল পাইছ হা চাওক বৌ মই 10 টকা দি বাহিৰতো চাহ কাপ খাব পাৰো কিন্তু বাহিৰত নেখাই আপোনাৰ ওচৰলৈ কিয় আহিছো ইয়াকে কয় আন্তৰিকতা আন্তৰিকতাই খোৱা চাহ কাপৰ মজাই বেলেগ মোৰ ঘৰৰ চাহতহে তাৰ আন্তৰিকতাটো সোমাই আছে মানে বনাওগে ইলাচি এটা দি দিব চেণ্ডেলৰ চৰ চিনি পাৱ বুঢ়া বয়সত আপুনি ক্লাছ 9ৰ কিতাপ পঢ়ি আছে আৰু মোক ফাঁকি দিছে ইংৰাজী উপন্যাস বুলি ঐ মই 9ৰে কিতাপ পঢ়ো বা নাৰ্চাৰী কিতাপ পঢ়ো দিছ ইজ মাই প্ৰব্লেম ননচেন্স লাজ পালে যে বুঢ়াৰ খং উঠে লাজ পালে অব অব কি হল গছৰে কৈছো চাহকাপ যে চুপাৰ ফটোৱা বনাইছে কি কলি চাহপাত কমাই দিছে ন খেৰেঙা খেৰেঙা লাগিছে এই বাপেৰ ঘৰৰ কেইখন বাগান আছে অ মই তো তোকে কাৰা চাহ খুৱাম চাহকাপ কাৰা নহলো আপোনাৰ ব্যৱহাৰটো আজি মই কাৰা পাইছো ফটোৱা লেকচাৰ নামাৰিবি এইসব ফটো এণ্টি সব অব শুনকচোন আরে বসুদা আজি চাইকেল লৈ আহিছে যে এই লগৰ এটাৰ পৰা ধাৰত আনছো চাইকেলো ধাৰত আনে অঁ যাবি নাকি ফুৰবা আহ একপাক ফুৰাই আনো নাই মোৰ কাম নাই আপোনাৰ লগত চাইকেলত ফুৰিবলৈ যাম ইহঁতে লাইফত এনজয় কৰবাই নিশিকিলাক পাগলিহাত হ'ব হ'ব ৰ'বচোন ৰ'ব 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 আপুনি কিয় খং কৰি গুচি আহিলে বাৰু ছাৰ ৰাকেশ তোৰ ফালতু কথা শুনি থাকিবলৈ মোৰ ওচৰত একেবাৰে সময় নাই কৈ দিলোঁ কিন্তু ইনচেমিলে আপোনাৰ কি সময় নাই আপুনি অকণ ফ্ৰীয়ে ফ্ৰী আপোনাৰ এতিয়া বিচনা পাৰিবলৈ বিচনা নাই বাচন ধুবলৈ বাচন নাই চোফা ঠিক কৰিবলৈ চোফা নাই আপুনি কিহত ব্যস্ত যে ফটোৱা কথাবোৰ কৈ আছো লাগে বহকচোন বহক এই এৰ বুলি কৈছো ইম্পৰ্টেণ্ট কথা এটা আছে মোৰ বহুত কাম পৰি আছে সময় নাই আবু সৰবা আহিছে নে নাই আজি আচ্ছা বসুদা আপুনি কিবা নতুন খবৰ পাইছে নে কইনাৰ কইনাৰ খবৰ বৰ্তমান পোৱা নাই পোৱা নাই একো নাই দিয়ক মই কিবা খবৰ পালে আপোনাক জনাম হ'ব আচ্ছা ৰিচা তোৰ লগৰ ছোৱালী আছে যদি ঠিক কৰি নেৰা কিয় মোৰ লগৰ ছোৱালী অঁ দেখাত তোৰ নিচিনা হ'ব লাগিব আৰু বয়সত তোৰ সমান হ'ব লাগিব
বাৰু কিয় হাঁহি গেলে হাই ৰিশা তাতকৈ পানী কেঁচু এটা বিয়া পাতাই ভাল কমল কি ফালতু কথা কৈছা তই একো ফালতু কথা কোৱা নাই ৰিশা বাইদেউৰ লগৰ ছোৱালী বিয়া পাতা আৰু পানী কেঁচু বিয়া পাতা একেই নিজৰ বয়সটো আগতে চাই লওক না কমল বেছি কথা কৈছা তই তোক যদি মই চাকৰিৰ পৰা খেদবা নোৱাৰো মই বসুমতাৰীয়ে নহয় মনত ৰাখি হোম মিনিষ্টাৰ যে চাকৰি খেদায় তই যাবি নে পানী পানী প্লিজ নেপেলাব মই থানালৈ যাম বৌ কি কথা আছে বেগেতে ক কথা এষাৰ মন কৰিব দেই যদি ভেকুলীৰ পিঠি নোম গজে আপোনালোকে এই ঘৰটো এইটো মিনিষ্টাৰ কলনীলৈ গুচি যাব ছাৰ আকেশ ভেকুলীৰ পিঠি নোম গজিলেও শিং গজিলেও আমি যে কলনীলৈ যাম সেইটো 100% খাটাং খাটাং অঁ তেতিয়াহ'লে এই ঘৰটো দুমাহলৈ এৰি নিদিব কিয় মই ছেটেল হোৱালৈকে অন্ততঃ এৰি নিদিব কাৰণটো কি মানে চাওক আপোনালোকৰ এই ঘৰটোত মানে মই এখন বয়জ হোষ্টেল খুলিম বুলি ভাবিছোঁ কিন্তু মই দুমাহ ভাড়া দি থাকিবলৈ মোৰ হাতত পইচা নাই মই ভাবিছো আপোনালোকে দুমাহ টকা দি ভাড়া ঘৰটো ৰাখি থওক তাৰপিছত মই বয়স হোষ্টেলটো খুলি ললে মই চলি থাকিব পাৰিম নিজৰ বুলি তাৰ মানে তোৰ এই ফকটীয়া কথাটো ক'বৰ কাৰণে মোৰ আধা ঘণ্টা সময় লছ কৰি দিলি ইনচেন্ট এইটো কেনেকে ফকটীয়া কথা হ'ল আৰে ফকটীয়া কথা নহয়নো কি কথা ক'লি তই তই যাবি না তই যাবি না মই কিবা এপ্লাই কৰো একদম যাওঁ দেই বৌ অ যা কথাটো ভাবিব দেই এইটোক মানে মাকে কি খাই জন্ম দিছিলে বাৰু অ' ছাৰ এটা কথা গম পায় নে নাপায় কি কথা আজিকালি পুলিচবিলাকো 9-10 কিতাপ পঢ়িব কৈছে নহয় কোনে কৈছে হে মোৰ চকুৰ আগতে পুলিচ এজনে ক্লাছ 9-10 কিতাপ পঢ়ি আছে হা অঁ অঁ মই শুনি আছো ক আরে ক তোর মাতটা শুনে আছো তো মানে রবিন মানে থানা পালোহি এতিয়া এই এটা মানে থানা পালোহি এটা কেনেকে কাম এড়ি থৈ যাও ইম্পর্টেন্ট কর যে নহয় র র মই এটা কিবা এটা করে আছো যেতিয়ালৈকে থানাত থাকবি মই তেতিয়ালৈকে থানাত ভৰিয়ে নেদো দেখিছে খংটো তই অলপ বেছি বাঢ়িছ কমল অ দুজনৰ মোৰ ওপৰত খং যে আৰে চাইকেল কোনে নিলা আৰে হাও চাইকেলটো নাই দেখোনে আৰে চাইকেলটো নাইয়ে দেখোন শ্বি বৰবাদ বৰবাদ লোকৰ চাইকেল আনিছিলো কোন চুৰে নিলাগে কি হব এতিয়া কিনি দিব লাগব নেকি শিৱচৰ কথা কোৱা নাই মই মোৰ চাইকেলটো কোনোবা চুৰ কৰলা কোনে চুৰ কৰিছে তই জানা না মই কেনেকে জানি আৰে তই পুলিচ হয় কোনে চাইকেল চুৰ কৰিছে এইটো নাজনা আৰু আপুনি কি হয় আপুনি পুলিচ নহয় সবে মাথা গৰম কৰিছে মই কমল মই এবাৰ কি মাথা গৰম কৰিলো কমল কমল কি হ'ল
কমল কত গেছিনো জানো মোর সাইকেলটো চুর হলে কেনেকে সাইকেল কেনেকে চুর হয় তই নাজনা নহয় মানে আপুনি লক কৰি থোৱা নাছিল সাইকেলত লকে নাই অ কোনে বা চুর কইলে বা এতিয়া এ কমলৰে কাম হ'ব কমল কোন ফালে আছিনো হে কমলে চুর নকৰে কৰছিয়ে 100% এ কমল কমল হে কমলে চুর কইব জানো এ কমল কমল কি হ'ল তই চুর এটা মই কি চুর কৰিলু হে তই চুর নকলি কোনে চুর কৰব এটো চাও মই পুলিচ হয় চুর নহয় তই পুলিচৰ ড্ৰেছত এটা সাংঘাতিক চুর হয় মাথাটো গৰম নকৰব দে ছাৰ মই চাকৰি কৰো মোৰ ঘৈণীয়ে চাকৰি কৰে মই কিয় চুর কৰিম হে হিংসা কৰছা তই তই আজি আহাৰ পৰাই মোক জ্বলাই আছা বেছি কৰিছে দে কিন্তু আপুনি ঐ বৰ মানুহ হয় মই কেতিয়াবা ডিঙি কাটি মাটিত পেলাই দিম আই কত পলাইছা যা সাইকেল আন কাক বিক্রি করছা জলদি সাইকেল তো আন মই সাইকেল চুর করা নাই নহয় তই চুর করা নাই যদি এই থানার সম্মুখৰ পৰা কোনে নিব মোৰ সাইকেল থানার সম্মুখত থাকলু বুলিয়ে সাইকেল চুর করিম নেকি তই এ নিশা নিয়া না আন নাই বুলি কৈছো দেখো কি হলো এনেকে কাজিয়া লাগি আছ যে এই বটমাসে মোৰ সাইকেল তো চুর করছি হাই আপনা সাইকেলে নাই কি কথা কবলে আহিছ সাইকেল মোৰ নাই মই বেলেগ বন্ধুৰ এটা পৰা আনছিলো এটো কাম কিয় কৰো পদুম ৰাকেশ দা মই সাইকেল চুর করা নাই আরে বাবা তই ইয়া থকা অৱস্থাত ইয়া পৰা সাইকেলখন কেনেকে নাইকিয়া হৈ যাব পাৰে মই নিয়া নাই বুলি কৈ আছো সাইকেল কত আছে সাইকেল ইয়াতে থৈছিলো মই ইয়াত ইয়াত অ ও বসুদা কি সাইকেলখন মই নিছিল কিয় লগৰ এটাই মাতিলে মই ফটককে সাইকেলখন লৈ গুচি গলো তাৰপিছত তাতেতো এইটো গুচি আহিলো নিজৰ বুলি বটমা চাইকেলটো নি তই এনেকে এৰি থৈ আহিছ এতিয়া মাৰপিট কৰা সময় নহয় চাইকেল কৰা নুগে বল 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 মিছাতে মোক চুর বুলি সজাই বুঢ়াই বল পিছলি দি চাবা দে তিনি দুখ পাইছো মই চাও কলা পাই দিও এই দিও হাতে দিও এ গৰম টনা জাকে নাহিব বসুদা জলদি দিখাও সাইকেল এখন এখন হয়নে নহয় কক অ ইখানে হয় ভালকে চাও এখন হয়নে নহয় এ মই অন্ধ নাকি হয় ইখানে এটা সাইকেল নিজৰ বুলি ঘূৰাই দিলো এটা বিহুত কি দিব কক কি বিহুত কি দিব বিহুত আপুনি কি দিব মোক এটো কক বিহুত অ কিবা লাগে এইটো ইদি দিয়ে সুর মাপিত কিয় কৰো ফালতামি কিয় কৰা তই আ থানাত আ তো কাটপা যদি নৰু মই ও বাইদেউ মই পুৰণা মানি বেগ এটাত এইখন পালো নহয় আমাৰ আগৰ সাগৰ চাৰি দিছিলো চাওঁ ৱাও এইখন দেখোন স্কটলেণ্ডৰ নোট জানো লোক ভালকে থৈ দিয়ক হে কি কামত আহিব বেলেগ দেশৰ পইচা আৰে বেঙা এইটো যদি ৰিজাৰ্ভ বেংকত দিয়ে বা অলেক্সত দিয়ে ঢেৰ পইচা পাব হা দিয়ক লোক অ ৰাকেশ কওক এই 1000 টকাটো এটা জাগাত অনলাইন পঠাই দিবি নাম্বাৰ কওক অ দে লিখ 8 8 2 2 8 8 আরে এই নাম্বার তো ফালকে নি লিখলি দেখুন গুছি গেলি যে আরে লাগাকদা মা ফটোকে আৰু সার অফিসৰ পৰা হৈ ৰবাছো এই ৰবা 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 তুমি পারমিশন লৈছ না জনাই থৈ গৈছ এ ইনসে মিলে মই জনাইছো কোনবাই মোক বিচাৰিলে কথাটো কব এই মই সকিদা কোন ক লৈ যাব সেইবিলাক খবৰ ৰাখি থাকিবলে হাও গেল দুখন আরে এই দুখন গুছি গেলে পয়সা তো মারবো না কি কি হয় পয়সা এ এটা জায়গাত 1000 টকা অনলাইন পঠাই দিবা দিছিলু এই নাম্বারও নিনিলাক পয়সা নিলে এই দুখন পয়সা তোলে মানুহে পলাই গেলা সে সেটু পয়সা আর ঘুরে না পায় আরে এ পয়সা নপঠালে কাটিম মই তো ও স্যার মই রিজার্ভ ব্যাংকত যাও স্যার আহিলে কব গছত গরু উঠা কথা নকবি ও কমল কি গছত গরু উঠা কথা কলো তই আমার সাধারণ ব্যাংক এটালৈকে গৈ পোৱা নাই তই আকৌ রিজার্ভ ব্যাংকলৈ কিয় যাবি আচ্ছা এখন চাও ফরেন্টর নোট ব্যাংকত যাও কিমান পয়সা পাং সুধি আহো
এখন কত পালি তো এইবিলাক বাদ দিও মই এটা যাও ই ফোন টকা কত পলে বাৰু আরে ফোন তো রিসিভ না করে দেখুনই ইয়া খসাকে কাটিম মই আরে মহা ফুটুয়া দেহি কি হলো স্যার মই মূর্খ যে এই কারণে মোর লগত ইবিলাক হইয়ে থাকে কোনে কি করিলেনু এই রাকেশ তু মোর লগত গাদ্দারি করিয়ে থাকে মই আরো তাকে কাম করবা দিছো হয় দিয়ক আপুনিও আরো ওসাকে ইয়াক পালি কাটিমে মই কি হল গাগদা অকলে অকলে ইমান হাঁহি আছে যে এ কবল কথা ভাবি পেলাই হাঁহি আছে কমলৰ কি হল তাৰ হাতত কিবা নোট এখন আছে সঁচা নে নকলি নাজানো কি কৈছে সেইখন এনো বেংকত দিলে সি পইচা পাব পাবতো হা কিয় নাপাব পইচা পাব পাব ক'ত যাও রিজার্ভ ব্যাংকত রিজার্ভ ব্যাংকত কিয় কি হল কিয় হাঁহিছে এইটো তেতেলীয়া ছাৰৰ মাল ৰিচাই তোক ফাংকা মাৰিছে বেঙা ধেক চাল্লা এই এটা কাম কৰ এইখন মই ৰাখি থৈ দিওঁ কাবাক ফাংকা মাৰি পইচাটো মিলাব পাৰিলে তোকো দিম 50% নিজৰ বুলি আৰু তই দেশত নোৱাৰিবি ন মইহে পাৰিম পালে পইচা তই পাবি মই পাম হ'ল চলা তেতিয়ালৈ আছা বস্তুটো লৈ হে টেগা ৰিচা বাইদেউ মোক কামুৰিব লাগে না তেতিয়ালৈ আছৰহে পইচাটো হেই তাৰমানে কমল মালামাল হৈ যাব নেকি হৈ যাবও পাৰে এইবিলাক নোটৰ বিৰাট ডিমাণ্ড আছেতো আৰু বেটত লাগিলেতো 1-2 লাখ টকাও পাই যাব পাৰে কি কোৱা ধনী হৈ যাব চাব অ ৰিশা অ এ ৰাকেশক ফোন কৰচোন কিয় মোৰ ফোনটো ৰিসিভ কৰা নাই আকৌ কি কৰিলে হে এইজনে ৰাকেশক অনলাইন পইচা কেতিয়ামান পঠিয়াবলৈ দিছিল মানুহো নাই টকাও নাই ইছ ৰাম আপুনি কিয় দিব লাগিছিলনো